নমস্কাৰ ইউনিভাৰ্চেল এক্সপ্ৰেছ ষ্টুডিঅ'ত মই স্মিতা গোস্বামী আৰু আজি তীৱ গৰমকো নেওচি ৰাজ্যৰ পাঁচটা সমষ্টিত অব্যাহত আছে শান্তিপূৰ্ণভাৱে এষষ্ঠিগৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ধাৰণ কৰিব সাতসত্তৰ লক্ষোটাৰে নগাঁও ডিফু দৰং ওদালগুৰি শিলচৰ আৰু কৰিমগঞ্জৰ প্ৰতিটো ভোটকেন্দ্ৰতেই আজি পুৱা সাত বজাৰ পৰা পৰিলক্ষিত হৈছে ভোটাৰৰ দীঘলীয়া শাৰী আৰু এই মুহূৰ্তলৈকে ভোটগ্ৰহণৰ সময়ছোৱাত ই ভি এম বিকল হোৱাৰ বাদে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ উদ্ভৱ হোৱা নাই বা সৃষ্টি হোৱা নাই এই পৰ্যন্ত পাঁচটা সমষ্টিতে ভোটদানৰ হাৰ প্ৰায় ত্ৰিশ শতাংশ আজি পাঁচটা সমষ্টিত ৰাজনৈতিক ভাগ্য নিৰ্ধাৰণ হ'বলগীয়া সকলৰ ভিতৰত অন্যতম হৈছে নগাঁৱত কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ আৰু বিজেপিৰ সুৰেশ বৰা শিলচৰত বিজেপিৰ পৰিমল শুক্লবৈদ্য আৰু কংগ্ৰেছৰ সূৰ্যকান্ত চৰকাৰ কৰিমগঞ্জত বিজেপিৰ কৃপানাথ মল্লা আৰু কংগ্ৰেছৰ হাফিজ ৰছিদ আহমেদ চৌধুৰী দৰং ওদালগুৰিত বিজেপিৰ দিলীপ শইকীয়া আৰু কংগ্ৰেছৰ মাধৱ ৰাজবংশী ডিফুত বিজেপিৰ অমৰ সিং টিছো আৰু কংগ্ৰেছৰ জয়ৰাম ইংলেং এই পাঁচটা সমষ্টিতেই আজি এই তীব্ৰ প্ৰতিদ্বন্দ্বিতা আৰম্ভ হৈছে দুই এইসকল প্ৰাৰ্থীৰ মাজত আৰু আমি দীঘলীয়া শাৰী ভোটাৰ দেখুৱাইছোঁ ৰাজ্যৰ পাঁচ সমষ্টিত ভোটগ্ৰহণ আজি পুৱা সাত বজাৰ পৰা শান্তিপূৰ্ণভাৱে অব্যাহত আছে কোনো কোনো স্থানত ই ভি এম বিসংগতি হৈছে যাৰ বাবে কিছু পলমকৈ ভোটগ্ৰহণ আৰম্ভ হৈছে যদিও সকলো ওলাই আহিছে শান্তিপূৰ্ণভাৱে ইতিমধ্যে ভোটগ্ৰহণ অব্যাহত আছে পাঁচটা সমষ্টিৰ বিভিন্ন ভোটকেন্দ্ৰৰ দৃশ্য আমি পুৱাৰ ভাগৰ পৰা আপোনালোকক দেখুৱাই গৈছোঁ বিয়লি পাঁচ বজালৈকে আছে ভোটগ্ৰহণৰ সময় আৰু ভোটকেন্দ্ৰত ইতিমধ্যে বহু নিৰাপত্তা বাহিনী নিয়োগ কৰা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ উদ্ভৱ নহয় তীব্ৰ গৰমকো নেওচি প্ৰখৰ ৰ'দত ছাটি লৈ এয়া ভোটাৰৰ শাৰী আমি দেখুৱাইছোঁ আজি এষষ্ঠিগৰাকী প্ৰাৰ্থীৰ ভাগ্যই নিৰ্ধাৰণ হ'ব ভাগ্যই নিৰ্ধাৰণ কৰিব সাতসত্তৰ লক্ষাধিক ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰা পিছত এইসকল লোকে ওলাই আহিছে আৰু নিজৰ নিজৰ মন্তব্য প্ৰকাশ কৰিছে আজি বয়োজ্যেষ্ঠসকলৰ পৰা আদি কৰি সকলো এনেদৰে নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিছে নগাঁও ডিফু দৰং ওদালগুৰি শিলচৰ আৰু কৰিমগঞ্জৰ প্ৰতিটো ভোটকেন্দ্ৰতেই আজি পুৱা সাত বজাৰ পৰা এয়া ভোটাৰৰ দীঘলীয়া শাৰী আমি দেখুৱাইছো

তেওঁলোক ওলাই আহিছে শান্তিপূৰ্ণভাৱে সাত বজাৰ পৰা মুকলি হৈছে দ্বিতীয় পৰ্যায়ৰ পাঁচটা সমষ্টিৰ প্ৰতিটো ভোটকেন্দ্ৰ আৰু ইতিমধ্যে আমি পুৱাৰ ভাগৰ পৰা দেখুৱাইছোঁ নগাঁও দৰং ওদালগুৰি ডিফু শিলচৰ আৰু কৰিমগঞ্জ লোকসভা সমষ্টিত এতিয়া ভোটগ্ৰহণ অব্যাহত আছে বৰাকত ইতিমধ্যে আমাৰ বহুকেইগৰাকী সাংবাদিক উপস্থিত আছে তেওঁলোকে বৰাক ব্ৰহ্মপুত্ৰৰ দুয়োটাৰ খবৰ জনাই আছে আমাৰ সতীৰ্থসকলে আৰু শিলচৰ সমষ্টিৰ সন্দৰ্ভত ইতিমধ্যে আমি কালিৰ দিনটোত খবৰ লাভ কৰিছিলোঁ ইতিমধ্যেই বলেনে জনাইছিল যে কেনেধৰণৰ প্ৰস্তুতি চলিছিল আৰু আজি পুৱাৰ ভাগৰ পৰাও তেওঁক প্ৰতিটো ভোটকেন্দ্ৰৰ খবৰ আমাক জনাই আছে আৰু এই মুহূৰ্তত বলেনৰ সৈতে সুস্মিতা দেউ উপস্থিত আছে আমি তেওঁলোকৰ কিছু প্রতিক্রিয়া মুহূৰ্ত লাভ কৰিম বলেনৰ জৰিয়তে বলেন উৎসাহৰ মাজত চলিছে এতিয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ দেখিবলৈ পোৱা গৈছে শিলচৰ লোকসভা সমষ্টিত যথেষ্টজনক উৎসাহজনক এটা এই মুহূৰ্তত ভোটদান সম্পন্ন হৈছে গতিকে স্বাভাৱিকতে এই পৰিৱেশে তৃতীয় পৰ্যায়কো সূচাব তৃতীয় পৰ্যায়ৰ হয়তো আশাৰ বতৰ আনিব কাৰণ গণতন্ত্ৰৰ আজি এই বিশেষ দিনটোক লৈ সকলোৱে যিধৰণৰ উৎসাহী ঠিক একেদৰে দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী প্ৰাৰ্থী প্ৰতিগৰাকী ৰাজনৈতিক দলৰ মুৰববীও এই মুহূৰ্তত চিন্তিত কি ধৰণৰ হ'ব ফলাফল শিলচৰ লোকসভা সমষ্টিত এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে সাংসদ সুস্মিতা দেৱ উপস্থিত আছে গতিকে তেখেতৰ পৰা প্ৰতিক্ৰিয়া ল'ব বিচাৰিম পাৰিম কেইটামান মুহূৰ্তৰ পিছতে তেখেতে ভোটদান কৰিবলৈ যাব তাৰ প্ৰাক মুহূৰ্তত বাইদে আপোনাৰ সোলা আহিছো কেনেকুৱা দেখিছে শিলচৰৰ ছবিখন এইবাৰ ছবি হলো নতুন ছবি তৃণমূল কংগ্ৰেছৰ প্ৰতিদ্বন্দ্বিতা হৈছে ভাৰতীয় জনতা পাৰ্টীৰ সাথে এবং আমরা যে ইস্যু গুলা কৰিছি বৰাক ভেলীৰ স্বাৰ্থৰ ইস্যু আমাৰ বৰাকৰ ছেলেমেদৰ থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেড চাকৰি হয় না যেটা আসামের মুখ্যমন্ত্রী বলেছিলেন কি রিজার্ভ হবে ফর লোকাল বয়েজ অ্যান্ড গার্লস কিন্তু এটা হচ্ছে না নাম্বার টু পেপার মিল একমাত্র ইন্ডাস্ট্রি ছিল সেটা মোদী সরকার আসার পরে বিক্রি করে দিল এ ছাড়া এনআরসি ফেল কা ফেল এখন নতুন জুমলা হলো ডিভোটার তো আসামের মুখ্যমন্ত্রী বলেছেন ডিভোটার উনি সলভ করে দিবেন কিন্তু মানুষ বুঝছে যে এনআরসিতে কাগজ দেখাতে হচ্ছে কাতে বাংলাদেশের কাগজ দেখাতে হচ্ছে এবং ডি ভোটার সরাতে হলেও কাগজ দেখাতে হবে সো বিজেপি হিন্দুদের ভোট চাইতে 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 বাক্স ভোটটি নিয়েছে কিন্তু হিন্দু বাঙালিদের ওরা বিশ্বাসঘাত করেছে আমি মনে করি দু নম্বর হলো বঙালি মুসলিম যারা আছে হেমন্ত বিশ্ব শর্মা আসামের মুখ্যমন্ত্রী পাঁচ বছর অ্যান্টি মাইনরিটি কথা বলে থাকে উনি বলেছেন মাদ্রাসা বন্ধ করো উচ্ছেদ করো লুঙ্গির ভোট না লাগে এখন উনি বড়াকে এসে মাইনরিটি কমিউনিটির পায়ে ধরছেন তো ও প্যার গির রে কি মুজে ভোট দো মানে মুসলিমকে লিয়ে এতনা কাম কিয়া হ্যাঁ তো বিজেপি ইজ টোটালি এক্সপোজড সো তৃণমূল কংগ্রেসের প্রতিদ্বন্দ্বিতা শিলচারে বিজেপির সঙ্গে হবে এবং আমরা জিরো থেকে শুরু করেছি বি আর স্টার্টিং ফ্রম স্ক্র্যাচ সো আমি মনে করি যে শিলচারে এবার খেলা হবে যেটা মমতা বন্দ্যোপাধ্যায় আমাদের সভানেত্রী বলেছেন এবং খুব কম সময়ের মধ্যে উইদিন টু মান্থস আমরা যে প্রচারটা করেছি এবং যে হাওয়াটা তুলতে পেরেছি আমার বিশ্বাস দ্যাট আই বিলিভ দ্যাট শিলচার উইল হ্যাভ আ সারপ্রাইজ রেজাল্ট দ্যাটস মাই বিলিভ রেস্ট ডেমোক্রেসিতে মানুষ বিচার করে ভোট দিবে বাট আই এম অপটিমিস্টিক এই যে আপনি কলে যে নতুনকে আপনারা সংগঠন তো আরম্ভ করেছে শিলচর কার ভোট আসলে আপনার আনি অপেক্ষা হব দেখেন আমি বলি তৃণমূল কংগ্রেস পুনো ভোট ব্যাংক ছিল না আগে সো আমরা নতুন করে শুরু করেছি সো আমরা বিজেপির ভোটও ভেঙেছি আমরা কংগ্রেসের ভোটও ভেঙেছি আর আমরা এইউআইডিএফ এর ভোট ভেঙেছি অ্যান্ড মোস্ট ইম্পর্টেন্টলি দ্য ফ্লোটিং ভোট লাইক শিলচার টাউনে ফিফটিন টু টোয়েন্টি থাউজেন্ড এ ফ্লোটিং ভোট আনডিসাইডেড নট বিজেপি নট কংগ্রেস নট এ সো আই ফিল শিলচর শহরে পিপল আন্ডারস্ট্যান্ড দ্যাট বিজেপি ভোট দিতে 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 বাঙালিরা পুরো বঞ্চিত হয়ে গেছে ওর বিজেপির যে এমপি আছে বা বিজেপির যে এম আছে দে আর সাইলেন্ট স্পেকটেটার্স ওরা আসামের মুখ্যমন্ত্রীর সামনে মুখি খুলতে পারে না ডিলিমিটেশনের পরে যখন বরাকের দুটো সিট কমল নট এ সিঙ্গল বিজেপি এমপি নট এ সিঙ্গল বিজেপি এমএলএ সেট আ ওয়ার্ড পরিমল শুক্লবদ্য যিনি বিজেপির প্রার্থী আট বছরের ক্যাবিনেট মিনিস্টার উনি জীবনেও ধলাইয়ের বাইরে যাননি শিলচর মে এতনা বড়া ফ্লাড হুয়া পরিমল দা তো আয়নি শিলচর মে সো দ্য কোয়েশ্চেন ইজ দ্যাট এক এক ভ্যাক লোক ফিল একটা ভ্যাকিউম সৃষ্টি তৈরি হয়েছে যেটা অল ইন্ডিয়া তৃণমূল কংগ্রেস সেই জায়গাটা নিচ্ছে অ্যান্ড অল ইন্ডিয়া তৃণমূল কংগ্রেস আসামে বিজেপির বিকল্প হবে কারণ কংগ্রেসকে মানুষ বিশ্বাস করতে পারছে না আৰু সেয়া সুস্মিতাদেৱে ইতিমধ্যে জনাইছে যে বৰ্তমান শিলচৰত তেওঁলোকে গণভেটি গঢ়িবলৈ সক্ষম হৈছে যদিওবা নতুন হিচাপে শ্ৰীচৰ বৰ্তমান তৃণমূল কংগ্ৰেছে তাত প্ৰৱেশ ঘটিছে এইবাৰ প্ৰথমবাৰৰ বাবে তেওঁলোকে লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছে গতিকে তেনেধৰণে তেওঁলোকে এটা ভেটি বা ৰণনীতি প্ৰস্তুত কৰি আগবঢ়াৰ কথা উল্লেখ উল্লেখ কৰিছে সুস্মিতা দেৱে আনহাতে নুমল অমিনীয়েও কেতবোৰ মন্তব্য প্ৰকাশ কৰিছে এই লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি দীপাংকৰ সৈতে তেওঁৰ কি কথা পাতিছিলে আমি দীপাংকৰ সৈতে আগবঢ়াইছোঁ তেওঁ উপস্থিত আছে দীপাংকৰ ছয়নং ডিফু লোকসভা সংসদীয় সমষ্টিৰ আমি নিৰ্বাচনী খবৰসমূহ আপোনালোকক জনাই আছোঁ আৰু পুৱাৰে পৰা যিহেতু ভোটগ্ৰহণ কাৰ্যসূচী অব্যাহত আছে তাৰ মাজতে বিভিন্ন প্ৰান্তত ই ভি এম বিকল হোৱাৰ খবৰো আহিছে কিন্তু আমি বি কিছুমান পূৰ্বে আপোনালোকক শুনাইছিলোঁ যে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে কিদৰে আজিও আত্মবিশ্বাসেৰে তেওঁ জনাইছে যে প্ৰায় বিপুল ভোটৰ ব্যৱধানত তেওঁৰ বিজয় প্ৰায় নিশ্চিত তেনে সময়তে আমি ডিফু পৰিভ্ৰমণ কৰিছোঁ তাৰ মাজত আমি বিধানসভাৰ উপাধ্যক্ষ নমলভমি ডাঙৰীয়াকো পাইছোঁ যিহেতু তেওঁ বোকাযানক এই মুহূৰ্তত প্ৰতিনিধিত্ব কৰি আহিছে আৰু পূৰ্বেও তেওঁ দাবী কৰি আহিছে যে বিপুল ভোটৰ ব্যৱস্থানত বিজয় হ'ব ভোটাধিকাৰ সাব্যস্ত কৰিলে ভাল খুব ভাল পাহাৰীয়া ৰাইজ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে আছে আৰু বিগত আঠটা বছৰত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ অহাৰ পিছত যেনেধৰণৰ পাহাৰত উন্নয়ন হৈছে এইবাৰ ভোট উন্নয়নৰ সপক্ষে দিব আৰু এটা এইবাৰ ইলেকশ্যনটো হ'ল নিৰ্বাচনটো হ'ল উন্নয়ন আৰু কংগ্ৰেছে কৰা ভ্ৰষ্টাচাৰ আৰু কংগ্ৰেছৰ দিনত কৰা অন্যায় তো এই দুটা দিশৰ ওপৰতে এবাৰ বহুত কাষ্টিং হ'ব আৰু কংগ্ৰেছৰ শাসন ৰাইজে দেখিছে আৰু বিজেপিৰ শাসনো দেখিছে গতিকে বিজেপিৰ শাসনত শান্তি সম্প্ৰীতি বজাই ৰাখিবলৈ কাৰণে আমি সক্ষম হৈছোঁ সকলো জাতি জনগোষ্ঠীৰ মাজত এটা সমন্বয় দেখিবলৈ পাইছোঁ আৰু চুকে কোণে উন্নয়ন হ'বলৈ আৰম্ভ হৈছে আৰু কাৰ্বি আংলঙে বিশেষকৈ এই আটটা আটটা বছর মেডিকেল কলেজ পালে ভেটেনারি কলেজ স্যাংশন হল ল কলেজ স্যাংশন হল বিএড কলেজ স্যাংশন হল তার এগ্রিকালচার কলেজ স্যাংশন হল রাস্তা পদলি স্কুল কলেজের বহু উন্নয়ন উন্নয়ন হয়েছে আর দুখিয়া দুখিয়া লোকক যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার যা স্কিম সেই চুবলে সক্ষম হয়েছে গতি সকলো কৰ্ণৰ জনসাধাৰণক আমি এই উন্নয়নৰ সোৱাদ দিবলৈ সক্ষম হৈছোঁ ভাল আজি যদি আমি ঊনৈছৰ কথা যদি কওঁ তেতিয়াহ'লে প্ৰায় ছেভেণ্টি চেভেন পইণ্ট ছেভেণ্টি নাইন পাৰ্চেণ্ট ভোটাধিকাৰ পাৰ্চেণ্টেজ দেখিবলৈ পোৱা গৈছিল গতিকে আজিৰ দিনত কি ধৰণে আশাবাদী দুহেজাৰ ষোল্ল চনত ভাল খবৰ দাদা যে বাকীকেইটা সমষ্টিতকৈ ডিফু এইমূৰত আগবাঢ়ি আছিল প্ৰায় ন দহ বজালৈকে প্ৰায় টুৱেণ্টি পাৰ্চেণ্ট দুহেজাৰ ষোল্ল চনত নেৰানেপেৰা বৰষুণ দি আছিল তেতিয়াও এইট্টি টু পাৰ্চেণ্ট গৈছে মোৰ সমষ্টিত চ' গতিকে এইবাৰ এইট্টি টু এইট্টি ফাইভ পাৰ্চেণ্ট পলিং হোৱাৰ সম্ভাৱনা আছে কাৰ্বি আংলঙত আৰু গতিকে যিহেতু পলিং পাৰ্চেণ্টেজ বাঢ়িছে ৰাইজৰ উৎসাহ বাঢ়িছে যিটো গণতন্ত্ৰৰ যি ভোটাধিকাৰ সাব্যস্ত কৰাৰ তেখেতসকলৰ সকলোতকৈ মূল্যৱান আৰু শক্তিশালী অস্ত্ৰপাত ইউজ কৰিবলৈ গতিকে স্বতঃসূত্তভাৱে ৰাইজ ওলাই আহিছে আৰু এইবাৰ বতৰ অতি সুন্দৰ পোৱাৰ পৰাই বেলি ওলাই কোনো বৰষুণৰ চাইন নাই গতিকে পাৰ্চেণ্টেজটো নিশ্চয়কৈ বাঢ়িব এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে পাৰ্বত্য জিলাৰ জ্যেষ্ঠ এগৰাকী বিজেপি নেতা তোৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেকুৱা পাইছে গ্ৰাউণ্ডত ঘূৰি গোটেই আজিৰ দিনত ফুটবল ওলাই বহুত ভাল বহুত ভাল মানুহকেইটাত পাব্লিক বহুত এক্সাইটেড আৰু আমি ডাঙৰ আশা কৰিছে সেইটোত ভাল এটা মাৰ্জিনত সেইটোত জিদ হাছিল হ'ব আমি পাব্লিক এই খুব ওলাই ভ'টিং পলিং কাৰণে ওলাইছে আৰু ভাল এটা পল হ'ব বহুত ডাঙৰ আশা আমাৰ সমষ্টিত অমৰ সিং টিচুত ভাল বটত জিত হাচিল হ'ব আৰু আমাৰ বগাজন এল এ চিত আৰু ভাল এটা পাৰ্চেণ্টেজত এই ব'ট ধ আৰু আমি জনাইছোঁ যে আমি দৰং ওদালগুৰি ঠিক একেদৰে শিলচৰ কৰিমগঞ্জ নগাঁও আদি বিভিন্ন প্ৰান্তত সুচাৰুৰূপে ভোটগ্ৰহণ অনুষ্ঠান চলি আছে তাৰ মাজতে ভাল খবৰ ডিফুত কিন্তু সৰ্বাধিক এক প্ৰকাৰ এই মুহূৰ্তত পাৰ্চেণ্টেজ ভোটাধিকাৰ সাব্যস্ত কৰা লোকৰ সংখ্যা দেখিবলৈ পোৱা গৈছে গতিকে বিয়লিৰ ভাগত ডিফুৰ ছবিখন স্পষ্ট হৈ পৰিব যে কিদৰে সাধাৰণ জনতা ওলাই আহিছে কাৰ সপক্ষে ভোট পৰিছে সেয়া নিশ্চয় আমি ল'ব লাগিব চাৰি জুনলৈ নিশকৈ দীপাংগৰলৈ ধন্যবাদ জনাইছোঁ ডিপৰ পৰা তেওঁ ইতিমধ্যে শেহতীয়া খবৰ লাভ কৰিছে বা জনাইছে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে নিজৰ নিজৰ সমষ্টিক লৈ প্ৰতিগৰাকী প্ৰাৰ্থী আত্মবিশ্বাসী হৈ পৰিছে ডিপৰীয়া দীঘলীয়া শাৰী দেখুৱাইছোঁ সমান্তৰালভাৱে শিলচৰ কৰিমগঞ্জৰ পৰা খবৰো আমি লাভ কৰিছোঁ নগাঁৱতো আজি ভোটাৰৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গ'ল ছাতি লৈ তেওঁলোকে ওলাই আহিছে প্ৰসণ্ড গৰমকো নেওচি মহিলাসকলৰ মাজতো যথেষ্ট উৎসাহ আজি এইবাৰৰ এই লোকসভা নিৰ্বাচনক লৈ দৰং ওদালগুৰি ডিফৌচি আৰু কৰিমগঞ্জৰ লোকসভা সমষ্টিত আজি পুৱা সাত বজাৰ পৰা এনেদৰে ভোটগ্ৰহণ অব্যাহত আছে ভোটাৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে জনাই যাম তাৰ বাবে লৈছো উঠিছো বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান অসুস্থ হৈ পৰিছিল লক্ষ্মীমালা সেই দিন ধৰি খোৱা বোৱা বাদ দিয়া লক্ষ্মীমালাক চাফাৰীৰ পৰা আঁতৰাই ৰাখিছিল কাজিৰঙা কৰ্তৃপক্ষই লক্ষ্মীমালাৰ চিকিৎসাৰ বাবে গৰাকীৰ লগতে বহু চেষ্টা কৰিলে কাজিৰঙা কৰ্তৃপক্ষই ভাতিজনী মোৰ জন্ম প্ৰায় পাইছিলোঁ জন্ম হোৱাৰ পিছৰ পৰা পাইছিলোঁ ভাতিজনী ঘৰতে ঘৰ আছিল ভাতিজনী অকণ

মঙলবাৰে হাবিৰ মাজত উদ্ধাৰ হ'ল লক্ষীমালাৰ নিথৰ দেহ এই খবৰ শুনা মাত্ৰকে ধপলিয়াই আহিল গৰাকী আৰু মাউতৰ লগতে কাজিৰঙাৰ হাতী চাফাৰীত জড়িত বহুলোক ট্ৰাকত উঠাই লক্ষীমালাক ক্ৰেনেৰে নমাই অশ্ৰুশিক্ত নয়নেৰে সৎকাৰৰ ব্যৱস্থা কৰিলে গৰাকী তপন গোস্বামীৰ পৰিয়ালে কাজিৰঙাৰ পৰা ইতিমধ্যে আমি জনাই আছো আজি পুৱা সাত বজাৰ পৰা মুকলি হৈছে দ্বিতীয় পৰ্যায়ৰ পাঁচটা সমষ্টিৰ প্ৰতিটো ভোটকেন্দ্ৰ আৰু ভোটকেন্দ্ৰৰ বাহিৰে এনেধৰণৰ ভোটাৰৰ শাৰী আৰু ইতিমধ্যে আমি জনাইছোঁ যে উৎকট গৰমকো নেওচি এতিয়া ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে পাঁচটা সমষ্টিতে পুৱাৰে পৰা ভোটাৰৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ নগাঁও দৰং ওদালগুৰি ডিফু শিলচৰ আৰু কৰিমগঞ্জৰ ভোটাৰসকল সকলৰ সৈতে কথা পাতিছে আমাৰ সাংবাদিকসকলে তেওঁলোকে ইতিমধ্যে অৱগত কৰিছে যে এখন ভাল চৰকাৰ তেওঁলোকে বিচাৰিছে যাতে সকলো যি সমস্যা তেওঁলোকৰ সেই সমস্যাসমূহ সমাধান হয় বা নাইকিয়া হয় ৰাজ্যৰ আজি সাতসত্তৰ লাখ ছাব্বিছ হাজাৰ ছশ আঠষষ্ঠিগৰাকী ভোটাৰে এষষ্ঠিগৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য নিৰ্ণয় কৰিব নিৰ্ধাৰণ কৰিব আৰু নগাঁৱত ইতিমধ্যে পঁচিছ শতাংশ ভোটাধিকাৰ সাব্যস্ত কৰা হৈছে আৰু এতিয়ালৈকে ডিফুত ত্ৰিছ দশমিক আঠ দুই শতাংশ ভোটদান সাব্যস্ত হৈছে শিলচৰত তেইছ দশমিক দুই শূন্য শতাংশ ভোটদান সাব্যস্ত কৰিছে ভোটাৰসকলে দৰং ওদালগুৰিত আঠাইছ দশমিক আঠ এক শতাংশ ভোটদান সাব্যস্ত হৈছে সেইদৰে কৰিমগঞ্জতো ঊনত্ৰিছ দশমিক ন ন শতাংশ ভোটদান সাব্যস্ত হৈছে এনেদৰে প্ৰতিটো সমষ্টিৰ খবৰ আমি জনাইছোঁ আৰু গৰীশ নন্দীয়ে কৰিমগঞ্জৰ পৰা জনাব কেনেধৰণে ভোটাৰসকলে আগবাঢ়ি আহিছে তাৰপৰা তেওঁলোকৰ মানত কি প্ৰতিক্ৰিয়া লৈ তেওঁলোকে আগবঢ়াইছে আমি গৰীশ নন্দীৰ এক ৰিপৰ্ট আগবঢ়াই লৈছোঁ বাহিৰে কিন্তু শান্তিপূৰ্ণভাৱে চলি আছে আৰু যি ভোটগ্ৰহণ পৰ্বত দেখা গৈছে যেন ৰাইজৰ কিন্তু প্ৰায় প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত কিন্তু ৰাইজ ওলাই আহিছে আৰু ৰাইজে তেওঁলোকৰ যেন যি ভোটাধিকাৰ সাব্যস্ত কৰি আছে আমি ইয়াত দেখিবলৈ পাইছোঁ কৰিমগঞ্জৰ ৰামকৃষ্ণ নগৰ সমষ্টিৰ ছয়শ আঠৰ নম্বৰ চাকিকাউৰী এল পি স্কুলৰ এখন ভোটগ্ৰহণ কেন্দ্ৰ আৰু এই ভোটগ্রহণ কেন্দ্র আমি দেখবো যে পুরুষ ভোটার উপস্থিত আছে লগতে ইয়াতে আনফালে মহিলা ভোটারও উপস্থিত আছে যেন রাইজ কিন্তু যে ভোটাধিকার যে সাব্যস্ত কৰিবলৈ দেখা গেছে কিন্তু যথেষ্ট লোক আহিছে ভোটা ভোট সাব্যস্ত করে আছে আর কব কোব ব যে বুটর যে বুটৰ যে সংখ্যা দেখি হয়তো কব পৰা যায় যে করিমগঞ্জের বুট কিন্তু হয়তো সত্তর শতাংশ লোক হব পারে যদিও যাবার বেলেগ বছরের পর কিন্তু অলপ যে শতাংশর হারত অল্প বৃদ্ধি পাবি ধারণা করা হয়েছে আর যে যদি বতর কোৱা যায় বতর বহুত ভাল হয়ে আছে বতর বরষুণের সম্ভাবনা আছে কিন্তু বরুণ নাই গতিকে ইন যে লোকসভা আসনের কারণে চোদ্দ লক্ষর অধিক ভোটারে আজি ভোট সাব্যস্ত করব আর এই শতাংশ যাই প্রায় সত্তরের পর বাহাত্তর শতাংশ হওয়ার সম্ভাবনা আছে আর যে রাইজ দেখিবলৈ পাইছো আমি আমি কিছু রাইজৰ হ'তে কথা পৰা চেষ্টা কৰিম আপোনালোকে কিমান সময়ৰ পৰা লাইনত থিয় আছে বহুত দিগলীয় লাইন সকাল সাতটা টা তাৰ পৰা আৰম্ভ হৈছে আমাৰ একটু মেশিনৰ গৰ্বৰ কাৰণে মেশিনৰ বেয়াৰ কাৰণে একটু গৰ্বৰ হৈছে এটো ডেলিটিজে কিন্তু আমাৰ খুব শান্তিপূৰ্ণভাৱে বুট টাৱাৰ যাতে কোনো অসুবিধা নাহয় আমি আমরা আমি চেক আপ কৰি ৰাখিলে যে খুব সুন্দরভাৱে আমাৰ বুট টাৱাৰ ওট আমরা আমাৰ চাই এই সেন্টৰত কিমান বুট আছে 1200ৰ মত আছে 1200

হয় ইয়াতে এটা বস্তু দেখা গেছে যদি কো আসলে ইভিএম বেয়ার কিছু ঘটনা গৈছিলে করিমগঞ্জ আৰু এই এনে এটা সেন্টার যত ইয়াতেও কিন্তু ই ভিএম বিকল হৈ আছিলে প্রায় তিন চারি ঘণ্টা বিকল হৈ আছিলে আৰু এটা এটাকার ইভিএম সলনি কৰা হৈছে ইয়াৰ পাছত কিন্তু এটাই সুকলমে চলি আছে ভোটদান গ্ৰহণ কৰিব আৰু আমি দেখিবলৈ পাইছোঁ যেন ৰাইজৰ উপস্থিতি যি ভোট উৎসৱ উৎসৱ বুলি ক'ব লাগিব বিশ্বৰ আটাইতকৈ ডাঙৰ গণতন্ত্ৰ ভাৰতবৰ্ষত এনেদৰে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ কিন্তু ৰাইজ ওলিয়াই ওলাই আহিছে আৰু তেওঁলোকৰ যে নিজ নিজ পচন্দৰ প্ৰাৰ্থী তেওঁলোকে ভোট দি এখন সবল গণতন্ত্ৰ গঠন কৰাৰ লোকে ৰাইজ আগবাঢ়ি আহিছে কৰিছে ইতিমধ্যে কৰিমগঞ্জক খবৰ জনাইছে ভোটকেন্দ্ৰসমূহত এনেধৰণে গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে আৰু প্ৰান্তে প্ৰান্ত কিছু কিছু স্থানত ই ভি এম বিকল হৈছিল যাৰ ফলত কিছু পলমকৈ ভোটাধিকাৰ বা ভোটদান হৈছে গতিকে নগাঁৱৰ খবৰ যদি আমি লাভ কৰোঁ নগাঁৱত পঁচিছ দশমিক দুই ন শতাংশ এক বজালৈকে ভোটান সাব্যস্ত কৰিছে আৰু ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ সকলো ওলাই অহা পৰিলক্ষিত হৈছে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে এইবাৰ নগাঁৱত এখন খুব আকৰ্ষণীয় যুঁজ হ'বলৈ গৈ আছে আৰু মন্ত্ৰী পীয়ুষ হাজৰিকাৰ পত্নী আইমি বৰুৱা গৈ উপস্থিত হৈছিল গৈ তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ গতিকে আইমি বৰুৱাই ভোটাধিকাৰ সাব্যস্ত কৰাৰ পিছত আমাৰ সাংবাদিকৰ আগত কি মন্ত্ৰী তৎপৰ প্ৰকাশ কৰিছে আগবঢ়াই লৈছোঁ আৰু মই দেখুৱাইছো যে আজি সমগ্ৰ পৰিয়াল আহিছে একেলগে আৰু তেওঁলোকে আহ ভোটদান কৰিবলৈ ওলাই আহিছে পিজি চেজিকাৰ মাতৃ আছে শাহু মা আছে আৰু মই প্ৰথমে আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিছো আজি এটা খুব ভাল দিশ পুৱাৰে পৰাই দেখিবলৈ পোৱা গৈছে মহিলাসকলে কিন্তু ভোটদান কৰিবলৈ ওলাই আহিছে প্ৰখৰ ৰ'দ যিহেতু দিনৰ পৰা হ'ব একেবাৰে পুৱাই ওলাই আহিছে

পীযুষ হাজৰিকা ডাঙৰীয়া গোটেই অসমৰ প্ৰচাৰত ব্যস্ত আছিল গতিকে নিৰ্বাচনী প্ৰচাৰৰ প্ৰায়খিনিতে ময়ে গৈছোঁ শেষৰ দিনাখন মাত্ৰ তিনিখন নিৰ্বাচনী সভাত তেওঁ সময় দিব পাৰিলে কিন্তু তাৰ পাছতো যলৈকে গৈছো সকলো ৰাইজে কয় যে পীযুষ হাজৰিকাদেৱ নাহিলেও নাথাকিলেও আমি জানো যে তেওঁ আমাৰ বাবেই কাম কৰি আছে গতিকে আমি তেওঁৰ লগত আছোঁ এইষাৰ কথাই আমাৰ আশীৰ্বাদ আৰু জাগিৰদবাসীয়ে জানে যে পীযুষ হাজৰিকাদেৱে তেওঁলোকক লৈ কি ধৰণে সপোন দেখে জাগিৰোদক কি ধৰণে আগুৱাই লৈ যাবলৈ চেষ্টা কৰি আছে আৰু তাৰ ফল তেওঁলোকে দেখি আছে ধুনীয়া ৰাস্তা কেইটাত মথাউৰি ল'ৰা ছোৱালীয়ে পোৱা চাকৰিখিনিত য'ত এক টকাও দিবলগীয়া হোৱা নাই আৰু ৰাইজৰ প্ৰতিটো দুখে সুখে আমি লগত আছো কোনোবা ঢুকালেও মাত লগাবলৈ যাওঁ কাৰোবাৰ ঘৰত বিয়া হ'লেও মাত লগাবলৈ যাওঁ তেওঁ নোৱাৰিলে মই নিজে যাওঁ গতিকে এইখিনিৰ বাবে হয়তো ইয়াৰ ফল তেওঁলোকে এইবাৰ দিব নিৰ্বাচন বিহুৰ সময়ত নিৰ্বাচন এইবাৰ বিহুত যথেষ্ট আছিলে

李策。